আজি মই পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ, তেলপিঠা, নিমখ দিয়া তেলপিঠা। নিমখ দিয়া তেলপিঠা বৰা চাউলেৰে বনাইছোঁ। বৰা চাউলৰ লগত নাৰিকল মিহলাই পিঠাকেইটা বনোৱা হৈছে। প্ৰথমতে পিঠাগুড়ি কৰি ল'লোঁ। বৰা চাউল তিয়াই মিক্সিত গুড়ি কৰি লৈছোঁ। ইয়াতে অলপ বৰা চাউল দি লৈছোঁ, মই বেছিকৈ নবনাওঁ, 4 টেবুল চামুচ দি লৈছোঁ। আৰু ইয়াতে এফাল, প্ৰায় এফাল নাৰিকলৰ গুড়ি দিছোঁ। নাৰিকলখিনি ৰুকি লোৱা হৈছে। এতিয়া দুইখিনি ভালদৰে মিহলাই ল'ম। ইয়াতে নিমখ অকণমান দিছোঁ, নিমখীয়া বনাম পিঠাকেইটা। আৰু এতিয়া পানীৰে ভালকৈ সানি ল'ম। পানী বেছিকৈ একেলগে দিয়া নাই, লাহে লাহে দি আছোঁ। অলপ অলপকৈ পানী দি পিঠাগুড়িখিনি সানি ল'ম। বৰা চাউলৰ পিঠাগুড়িত পানী বেছি নালাগে, সেইকাৰণে অলপ অলপকৈ দি সানিব লাগিব, নহ'লে বেছি হৈ যাব। এতিয়া ভালদৰে সানি লৈছোঁ আৰু ইয়াতে অলপ গৰখীয়া দি লৈছোঁ। গৰখী নাথাকিলে ৰিফাইন তেলো দিব পাৰে। তেল এইকাৰণেই দিব লাগে যাতে তাৱাত ভাজোঁতে তাৱাত লাগি নধৰে। আৰু এতিয়া ভালদৰে সানি ল'লোঁ। এতিয়া তাৱা এখন বহাই লৈছোঁ, যিকোনো তাৱাই ব্যৱহাৰ কৰিব পাৰিব, লোহাৰ তাৱাও ল'ব পাৰে। তাৱাত অলপমান তেল দি লৈছোঁ, বেছিকৈ তেল দিব নালাগে। এতিয়া তেলখিনি গৰম হ'লে পিঠা এটা এটাকৈ বনাই দি যাম। এতিয়া এনেদৰে হাতেৰে বনাই লৈছোঁ, লৈ এটা এটাকৈ পিঠা দি যাম তেলত। প্ৰতিটো পিঠা দিওঁতে মাজত অলপ খালী ঠাই ৰাখিব লাগে, নহ'লে ইখন পিঠাৰ লগত সিখন পিঠা লাগি ধৰিব। বৰা চাউলৰ পিঠা যিহেতুকে আঠা থকা পিঠা, এনেকৈ মই এটা এটাকৈ দি পিঠাকেইটা ভাজিম। পিঠাকেইটা ভাজিবলৈ বেছি সময় নালাগে, একেবাৰে কম সময়তে পিঠাকেইটা বনাব পাৰি। বৰা চাউলৰ গুড়ি কৰি ৰ'দত শুকুৱাই থৈ দিব পাৰে, থৈ দি এনেকৈ প্ৰয়োজনমতে বনাই খাব পাৰে। নাৰিকল নিদিলেও হয়, দিলে ভাল লাগে খাবলৈ। নিমখীয়া পিঠা, গতিকে নাৰিকল দিলে অলপ সোৱাদটো পোৱা যাব। যিসকলে মিঠা নাখায়, ডায়েবেটিকসকলেও এই পিঠাটো খাব পাৰিব। মিঠা বেয়া পোৱা সকলেও এই পিঠাটো খাই ভাল পাব। খাবলৈ বহুতেই ভাল লাগে পিঠাকেইটা। এনেদৰে ইলুটি সিলুটিকৈ মই পিঠাকেইটা ৰঙচুৱাকৈ ভাজি ল'ম। মচমচীয়া হয় পিঠাকেইটা খাবলৈ। এনেদৰে গোটেইকেইটা পিঠা মই ভাজি ল'ম। একেখিনি তেলতে গোটেইখিনি পিঠা ভজা যাব। এই পিঠাটো ভাজিলে বেছি একেবাৰে তেল নালাগে, একেবাৰে কম তেলতে পিঠাকেইটা বনাব পাৰি। হৈয়ে গৈছে পিঠাকেইটা বনাই, সিজিবলৈ বেছি সময় নালাগে। এইখিনি তেলতে বাকীকেইটা পিঠা মই বনাই পেলাম এটা এটাকৈ। দেখিবলৈ খুব ধুনীয়া হৈছে পিঠাকেইটা, ৰংটোও খুব ধুনীয়া হয়। ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ কৰক।